হ্যালো ফ্রেন্ড, কি খবর? আজি আমি কথা পাতিম অসমীয়া চলচ্চিত্র জগতৰ অতীতৰ সকলো ৰেকৰ্ড ভংগ কৰি খলকনিৰ সৃষ্টি কৰা অভিনেতা ৰবি শর্মাৰ শ্ৰী ৰঘুপতি চিনেমাখনৰ বিষয়ে। শ্ৰী ৰঘুপতি ৰিলিজৰ আজি 11 দিন সম্পূৰ্ণ হয়। শ্ৰী ৰঘুপতি মুক্তিৰ প্ৰথম সপ্তাহত গোটেই ভাৰততে প্ৰায় 3 কৰোৰ 30 লাখ টকা সংগ্ৰহ কৰিবলৈ সক্ষম হয়। দ্বিতীয় সপ্তাহত বহুখিনি টকা সংগ্রহ করা দেখা যায়। বুল ছবিখনৰ 8 নম্বৰ দিনা 56 লাখ, 9 নম্বৰ দিনা 58 লাখ আৰু 10 নম্বৰ দিনা 55 লাখ টকা সংগ্রহ কৰিবলৈ সক্ষম হয়। যদি চিনেমাখনৰ আজিৰ সংগ্রহ কৰা দেখা যায় তেতিয়াহ'লে বক্স অফিচৰ কালেকশ্যন মতে 53 লাখ সংগ্রহ হোৱা দেখা যায়। যদি চিনেমাখনৰ গোটেই দিনৰ সম্পূৰ্ণ কালেকশ্যন চোৱা যায় প্ৰায় 5 কৰোৰ 52 লাখ টকা সংগ্রহ করে। বক্স অফিসের কালেকশনের উপর যদি সিনেমাখন চা যায় তেনেহলে অভিনেতা যতীন বরার রত্নাকর সিনেমাখনের বক্স অফিসের লাইফ টাইম কালেকশনের রেকর্ড শ্রী রঘুপতিয়ে অতিক্রম করব যেন লাগে। আর অসমৰ চলচ্চিত্র জগতত 1 নম্বর ছবি হিসাবে শ্রী রঘুপতিয়ে সকলের মাজত পরিচিত হয়ে রব। বর্তমান অসমবাসীর বাবে শ্রী রঘুপতি সিনেমাখনৰ ওপৰত বহুতো আগ্ৰহ দেখা যায়, যিটো অসমীয়া চলচ্চিত্ৰৰ বাবে খুবেই ভাল কথা। ফ্ৰেণ্ডছ, আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰিত শ্রী রঘুপতি এখন ভাল চিনেমা বুলি মই ভাবোঁ, যিয়ে আগন্তুক দিনত নতুন নতুন প্ৰযোজক আৰু অভিনেতা অভিনেত্ৰীক নতুন চিনেমা বনাই যোৱাত সাহস আৰু প্ৰেৰণা দিব। ফ্ৰেণ্ডছ, শ্রী রঘুপতিৰ ওপৰত আপোনাৰ যদি কিবা মতামত আছে তেনেহলে আমাক কমেন্ট বক্সত কমেন্ট কৰি জনাওক। আগলৈ এনেকুৱা ফিল্ম ইণ্ডাষ্ট্ৰিৰ নিউজ পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি ৰাখক। আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো এটা লাইক কৰক আৰু আগলৈ আগবাঢ়ি যোৱাত আমাক সহায় কৰক। ধন্যবাদ।